বজাৰ কৰি আহিছে এইয়া ইফালে কালি ঈদৰ কাৰণে বজাৰ আৰু এইফালে এয়া এইটো চৰবত হয় এইটো গুড নাইট ঘি এফালে এয়া আলমোচ এইবোৰ যে এইখিনি যে ঈদৰ নহয় ক্ৰীম আৰু এয়া খেজুৰ এইকেইটা বস্তু ঈদৰ নহয় দেই এইখিনি কিবা আনিছে এইখিনি এয়া মাছ মাংস এয়া মাছ মাংস আৰু এইফালে মাছৰ লগত বনাবলৈ ভোল আৰু এইফালে নেমু তিয়ঁহ এয়া আনিছে ঈদৰ কাৰণে এইবোৰ গাখীৰ ডিছপজিবল ৰিফাইণ্ড মিঠাতেল চেনি এইবোৰ কিবাকিবি আৰু এইফালে ঈদৰ কাৰণে কেক বনাইছোঁ এটা কাটি ৰেডি কৰি থৈছোঁ এটা বনাই থৈছোঁ হেই এভৰিৱান ৱেলকাম বেক টু মাই চেনেল মই এতিয়া আপোনালোকৰ সকলোকে আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আৰু আজি ঈদ হয় আৰু মোৰ ফালৰ পৰা আপোনালোকৰ সকলোকে ঈদ মুবাৰক ঈদৰ শুভেচ্ছা থাকিল আপোনালোকৰ সকলোকে আৰু মোৰ এইখন ঘৰত এবাৰ মানে মোৰ এইটো যিটো ডাঙৰ ঈদ সৰু ঈদটো বাৰু পালোঁ আৰু এইটো ডাঙৰ ঈদৰ মোৰ এইটো প্ৰথম হয় মোৰ বিয়া হৈ পেলাই মোৰ মিষ্টাৰৰ ঘৰ এখন নতুন ঘৰখনত মানে প্ৰথম ঈদ হয় চ' দেখাই থাকিম বাৰু আৰু কালি সাংঘাতিক কাম জানেনে সেইটো কাৰণে মই একেবাৰে ভিডিঅ' মানে ওলাব পৰা নাই মই দেখাই আছোঁ অলপ চলপকৈ কিন্তু ওলাব পৰা নাই চ' সেয়াই আৰু চ' চাই থাকিব ভিডিঅ'টো একদম শেষলৈকে আৰু শেষত জনাব একেবাৰে নাপাহৰিব ভিডিঅ'টো চাই কেনেকুৱা লাগিলে চ' দেখাই থাকিম বাৰু যিমান পাৰোঁ আৰু জাষ্ট মই এয়া গাটো ধুই পেলাই আহিছোঁ আৰু এইটো মোৰ ফাৰ্ষ্ট মানে ড্ৰেছ আৰু এইটো মোৰ ঘৰৰ পৰা দিছে এইটো কুৰ্তি চ' এইটো মই ফাৰ্ষ্টত পিন্ধি ল'লোঁ আৰু চেঞ্জ কৰিম বাৰু অলপ দিন পিছত দেখাই থাকিম সেইটো কাৰণে কৈছোঁ এইটো ফাৰ্ষ্ট কুৰ্তি হয় বুলি চ' চাই থাকিব তেতিয়াহ'লে ভিডিঅ'টো শেষলৈকে ঠিক আছে তো মই এতিয়া পটাপট ব্ৰেকফাষ্ট কৰা নাই চাহ খালোঁ কেক চেক দি মেলি আৰু তাৰপৰা আহি পেলাই কাম চাম কৰি গা চা ধুই ল'লোঁ এতিয়া গৈ পেলাই ব্ৰেকফাষ্ট কৰিম বাৰু চ' অলপ অলপ দেখাই থাকিম চাই থাকক আমাৰলৈ আলহী আহিলে আৰু এয়া মই মেখেলা চাদৰযোৰ পিন্ধিলোঁ সেই কুৰ্তিটো খুলি দিলোঁ আৰু এইফালে এয়া মাইনৰ ড্ৰেছ দেখাই দিওঁ নাই দেখাই এইফালে এয়া মেৰা হিৰোজি ঈদ মুবাৰক এভৰিৱান সঁচা ফেনখনো দি লোৱা নাই বহুত গমিছে আৰু এটা আলহী আছে আমাৰ ঘৰতে সেই গুচিয়ে গ'ল হেই এভৰিৱান আজি নেক্সট ডে' হয় ঈদৰ আৰু কালি যে একেবাৰে মানে দেখাবলৈ নহ'লে মানে ইমানেই আলহী ইটো ইটো আহি থাকিলে একদমেই পাহৰি থাকিলোঁ আৰু ভিডিঅ' মানে কৰিবলৈ সম্ভৱেই নহ'লে ইমানেই গৰম কি পিন্ধিলোঁ কি নাই অকণমানকৈ খালি দেখালোঁ আৰু বেলেগ আৰু একোৱে কৰিব নোৱাৰিলোঁ ইমানেই আলহী মানে কালি আৰু আজি সেইটো কাৰণে নেক্সট ডে' হয় আৰু আজি ভাবিছোঁ অকণমান আমি ফুৰি আহিম ঈদ বুলি আৰু মামাহঁতৰ ঘৰলৈ যাম নাজিৰা আৰু মিষ্টাৰ যাব ভাইটি যাব মই যাম আমি তিনিটাই যাম মা নাযায় মা মানে হেৰি আৰু ঈদৰ পিছদিনাখন কোনোবা আলহী চালহী আহিব পাৰে আৰু সেইটো কাৰণে মা নাযাওঁ ক'লে আৰু আমিয়ে তিনিটা যাম চ' অকণমানকৈ দেখাম বাৰু যদি পাৰোঁ এতিয়া ৰাতিপুৱা কাপোৰ আছিলে ধুবলৈ কাৰণে মেচিনত দিলোঁ কাপোৰখিনি হৈ আছে আৰু মানে এয়া সেইফালে বাথৰুমত দি থৈ দিছোঁ সেইফালে সেইখিনি হৈ আছে আৰু সেইটো মোৰ নাইটি নতুন হয় দেই আজিৰ পৰা দেখিব আৰু ভিডিঅ'ত দেখি দেখি ব'ৰ হ'ব আৰু এইফালে কালি যে মেখেলা চাদৰ সেইযোৰ পিন্ধিছিলোঁ এইযোৰ ৰ'দত দিলোঁ দি মেলি পেলাই এয়া জাপিছোঁ আৰু সেইখিনিকে কৰি আছোঁ ভাবিলোঁ ভিডিঅ'টো একেবাৰে কণ্টিনিউ কৰি দিওঁ আৰু গৈ মেলি আহোঁ তাৰপিছত আকৌ লগ পাম কিমান পাৰোঁ দেখাম তাতো চাগে দেখাবই নোৱাৰিম চাগে মানে কেইবাক হ'লেও যাম ওচৰা ওচৰিকৈ মানে নাজিৰাতে আমাৰ কেইবাক তিনিজন মমা জেঠাই কেইবা ঘৰো আছে মানে আৰু গ'লেতো ওচৰা ওচৰি চবৰ ঘৰলৈ অলপ অলপ যাব লাগিব চ' নাজানো আৰু কিমান দেখাব পাৰোঁ চ' চাই থাকক ভিডিঅ'টো শেষলৈকে আজি চাই থাকক এইফালে আমি গৈ আছোঁ এইফালে ভাইটিয়ে ড্ৰাইভ কৰিছে মিষ্টাৰ আগত বহিছে পিছত অকলে অকলে পূৰা হাৱা খাই খাই গৈ আছোঁ ধুনীয়াকৈ আৰু সেয়াই আৰু অকণ আপোনালোকক দেখাই দিছোঁ
আকো এটা কেক বনাবলগিয়া হৈছে কালি দুটা দুদিনত দুটা হেক কেক আজি আকো এটা বনাইছো Hey everyone, বহুত দেরি মোট পাইছো আৰু একদম অকন অকনকে দেখাইছো এটো ভিডিওত একেবাৰে ভালকে দেখাব পৰা নাই বিয়াতে ব্যস্ত ইডৰ কাৰণে আপোনালকে বুজি পাইছে আৰু তাৰ মাজতো অকন অকন আপোনালোকক ওচৰলৈ লৈ আহিছো অকন অকন দেখাবলৈ চেষ্টা কৰিছো সো যদি আজি ভিডিওটো চাই ভাল লাগিলে তেতিয়াহে প্লিজ লাইক কৰিব আৰু নতুন কোনোবাই যদি চাইছে তেতিয়াহে প্লিজ সাবস্ক্রাইব কৰি দিব আজিলৈ আহিছো নেক্সট ভিডিওটালৈ অতি সোনকালে আহি আছো আপোনালোকৰ মাজলৈ আজিলৈ বাই বাই